নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজিৰ ভিডিঅ'ত আপোনালোকক জনাম কিদৰে আপোনালোকে অনলাইন এমপ্লয়মেন্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেচন কৰিব সম্পূৰ্ণ প্ৰক্ৰিয়াটো জনাম গতিকে ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে এই ভিডিঅ'টো চালে অন্য ভিডিঅ' চোৱাৰ কোনো প্ৰয়োজনীয়তা নাথাকিব গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি লব লগতে বেল আইকনটো প্ৰেছ কৰিব মোৰ ভিডিঅ'ৰ লেটেষ্ট নটিফিকেশন পাবলৈ আহক পলম নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰো এমপ্লয়মেন্ট এক্সচেঞ্জত অনলাইন ৰেজিষ্ট্ৰেচন কৰিবলৈ আপোনালোকে এই ৱেবছাইটটোলৈ আহিব লাগিব ৱেবছাইটৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈ আপোনালোকে এই ৱেবছাইটটো এক্সেছ কৰিব পাৰিব ৱেবছাইটটোত অহাৰ পিছত আপুনি এনেকুৱা এক ইন্টাৰফেস দেখিবলৈ পাব ইয়াতে লিখা আছে অনলাইন এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন ইয়াতে আপোনালোকে নতুনকৈ অনলাইন ৰেজিষ্ট্ৰেচন কৰিব পাৰিব ৰিনিউৱেল কৰিব পাৰিব আৰু লগতে ৰি-ৰেজিষ্ট্ৰেচনো কৰিব পাৰিব এতিয়া আপোনালোকে নতুনকৈ এমপ্লয়মেন্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেচন কৰিবলৈ আপোনালোকে এই যেটো অপচন আছে ৰেজিষ্ট্ৰেচন এই অপচনটোত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকক ARTPS পোৰ্টেললৈ লৈ যোৱা হ'ব কন্টিনিউত ক্লিক কৰিব এতিয়া আপোনালোকে এখন নতুন ইন্টাৰফেস দেখিবলৈ পাইছে ৰেজিষ্ট্ৰেচন ফৰ এমপ্লয়মেন্ট সিকাৰ ইন এমপ্লয়মেন্ট এক্সচেঞ্জ ইয়াত প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ অপচনটোত ক্লিক কৰিব লাগিব যেহেতু আমি প্ৰথমবাৰৰ কাৰণে এমপ্লয়মেন্ট এক্সচেঞ্জত নিজৰ নাম ৰেজিষ্টাৰ কৰিম গতিকে আমি ৰেজিষ্টাৰ অপচনটোত ক্লিক কৰিম ৰেজিষ্টাৰ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ ইয়াতে প্ৰথমতে আপোনালোকে আপোনাৰ নাম এন্টাৰ কৰিব ইমেইল আইডি দিব মোবাইল নম্বৰ এন্টাৰ কৰিব তাৰ পিছত এন্টাৰ পাসওয়াৰ্ড অপচনত আপুনি এটা পাসওয়াৰ্ড ক্ৰিয়েট কৰিব লাগিব তললৈকে আহিব নিজৰ ষ্টেট সিলেক্ট কৰিব আৰু ক্যাপচা এই অপচনটোত ক্যাপচা কোডটো টাইপ কৰি সাবমিট অপচনত ক্লিক কৰিব মই এখিনি কৰি লৈছো সাবমিট অপচনত ক্লিক কৰাৰ পিছত আপোনাৰ ইমেইল আইডি আৰু মোবাইল নম্বৰটোলৈ এটা OTP পঠিয়াই দিয়া হৈছে সেই OTPটো আপোনালোকে ইমেইল OTP আৰু মোবাইল OTP অপচন কেটাত ফিল কৰিব লাগিব যদি আপোনালোকে OTP লাভ নকৰে তেনেহলে কাখত থকা ৰিসেন্ট অপচনটোত ক্লিক কৰিব পাৰে মই OTP কেটা লাভ কৰিছো গতিকে মই OTP কেটা টাইপ কৰি ভ্যালিডেট অপচনটোত ক্লিক কৰিছো আপোনালোকে দেখিবলৈ পাইছে ইউ হেভ সাকসেসফুলি ৰেজিষ্টাৰ্ড গতিকে আমাৰ ৰেজিষ্ট্ৰেচন হৈ গৈছে এতিয়া আমি পুনৰ লগইন অপচনটোলৈ যাম আমি পুনৰ ৱেবছাইটটোৰ হোম পেজখনলৈ আহিছো ভিডিঅ' ডেসক্ৰিপচনত থকা লিংকটো ক্লিক কৰি আপোনালোকে এই ৱেবছাইটটোলৈ আহিব পাৰিব ৱেবছাইটটোলৈ আহি পুনৰ আমি ৰেজিষ্ট্ৰেচন অপচনটোত ক্লিক কৰিছো এতিয়া যেহেতু আমি আধাৰৰ জৰিয়তে ৰেজিষ্ট্ৰেচন কৰিম গতিকে আমি এপ্লাই উইথ আধাৰ এই অপচনটোত ক্লিক কৰিছো এপ্লাই উইথ আধাৰ এই অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকে লগইন পেজখন ইয়াত দেখিবলৈ পাইছে লগইন আইডি অপচনত আপোনাৰ মোবাইল নম্বৰ বা ইমেইল আইডি দিব তাৰ পিছত আপুনি ক্ৰিয়েট কৰা পাসওয়াৰ্ডটো পাসওয়াৰ্ড অপচনত টাইপ কৰি ক্যাপচা টাইপ কৰি লগইন অপচনত ক্লিক কৰিব এতিয়া আপোনালোকে এখন নতুন পেজ দেখিবলৈ পাইছে তললৈকে আহি প্ৰথমতে আপোনালোকে আপোনাৰ আধাৰ নম্বৰ ইয়াত ফিল কৰিব তাৰ পিছত ফুল নেম এজ পাৰ আধাৰ আপোনালোকে ইয়াত টাইপ কৰিব তাৰ পিছত তললৈকে আহি এপ্লিকেন্ট জনৰ নাম দিব মোবাইল নম্বৰ দিব ফাদাৰ্স নেম দিব জেন্ডাৰ সিলেক্ট কৰিব আৰু ইমেইল আইডি টাইপ কৰিব তাৰ পিছত পাসপোৰ্ট ফটো অপচনত আপুনি চুজ ফাইল বুলি এটা অপচন দেখিবলৈ পাইছে এই অপচনটোত ক্লিক কৰি আপোনাৰ পাসপোৰ্ট ফটোখন আপুনি আপলোড কৰিব তাৰ পিছত ফাদাৰ্স নেম দিব মাদাৰ্স নেম দিব যদি আপুনি বিবাহিত তেনেহলে হাজবেণ্ড নেম বা ওয়াইফ নেম দিব কন্টেক্ট নম্বৰ দিব ইমেইল আইডি দিব ডেট অফ বাৰ্থ সিলেক্ট কৰিব কাষ্ট সিলেক্ট কৰিব যদি আপুনি এক্স সাৰ্ভিসমেন হয় ইয়েস কৰিব যদি নহয় নো অপচনত ক্লিক কৰিব ৰিলিজন সিলেক্ট কৰিব মেৰিটেল স্ট্যাটাস দিব মেৰিড আনমেৰিড অকুপেশন সিলেক্ট কৰিব ইউনিক আইডেন্টিফিকেশন সিলেক্ট কৰিব ভোটাৰ আইডি ড্ৰাইভিং লাইসেন্স পাসবুক ইউনিক আইডেন্টিফিকেশন নম্বৰ দিব পাৰ্মানেন্ট আইডেন্টিফিকেশন মাৰ্ক দিব লাগিব মনত ৰাখিব যিকেটা অপচনত ৰঙা ৰঙৰ ষ্টাৰ মাৰ্ক আছে ৰেড কালাৰৰ ষ্টাৰ মাৰ্ক আছে হেগেটা ম্যান্ডেটৰি হয় হেগেটা আপুনি কম্পালসৰি ফিল কৰিবই লাগিব তললৈকে আহিছো ফিজিক্যাল এট্ৰিবিউট ইয়াতে আপোনাৰ হাইট ওয়েট চেষ্ট আইসাইট এইখিনি আপুনি যদি দিব বিচাৰে দিব আৰু যদি নেজানে তেনেহলে নিদিলেও হ'ব
Are you differently able? যদি হয় yes দিব, যদি নহয় no অপশনত ক্লিক কৰিব। তাৰ পিছত educational and training details ইয়াতে আপোনাৰ highest educational level select কৰিব, highest examination pass select কৰিব। তাৰ পিছত educational qualificationৰ details দিব, HSLC, HS, graduation গোটেইখিনি details আপোনালোকে ইয়াত উল্লেখ কৰিব লাগিব। যদি আপোনালোকে কিবা অসুবিধাৰ সন্মুখীন হয় তেনেহলে আপোনালোকে ভিডিওৰ কমেন্ট বক্সত কমেন্ট কৰিব, মই নিশ্চয় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। তাৰ পিছত আদাৰ কোৱালিফিকেশন যদি আপোনাৰ কিবা আছে তেনেহলে আপোনালোকে ইয়াত উল্লেখ কৰিব। স্কিল কোৱালিফিকেশন যদি আছে তেনেহলে স্কিল কোৱালিফিকেশনৰ ডিটেইলছ খিনি এন্টাৰ কৰিব। যদি আপোনাৰ ওয়ার্ক এক্সপেৰিয়েন্স আছে তেনেহলে আপোনালোকে ইয়াত উল্লেখ কৰিব লাগিব। তাৰ পিছত পাৰ্মানেন্ট এড্ৰেছ ইয়াত আপোনাৰ এড্ৰেছটো আপুনি লিখিব লাগিব। ভিলেজ, টাউন, পোষ্ট অফিস, পুলিশ স্টেশন, পিন কোড, ডিস্ট্রিক্ট, সাব ডিভিজন, ৰেভিনিউ সার্কেল আৰু আপোনাৰ ৰেসিডেন্স আৰবান নে ৰুৰেল সিলেক্ট কৰিব। যদি আপোনাৰ প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ সেম হয় তেনেহলে আপোনালোকে এই ইয়েস অপশনটো চেক কৰি দিব। অটোমেটিক আপোনালোকৰ ইয়াত কমিউনিকেশন এড্ৰেছটো ফিল হৈ যাব। তাৰ পিছত তললৈকে আহিব। জব প্ৰিফাৰেন্স যদি আপোনাৰ কিবা আছে আপুনি উল্লেখ কৰিব পাৰে। ল্যাঙ্গুৱেজ নোন কি ভাষা আপুনি জানে সেইটো ইয়াত উল্লেখ কৰিব লাগিব। যদি আপুনি অসমীয়া জানে ইয়াতে আপোনালোকে এছামিজ বুলি লিখিব। তাৰ পিছত যদি আপুনি পঢ়িব পাৰে ৰিড অপশনটো টিক কৰিব, লিখিব পাৰে ৰাইট অপশনটো টিক কৰিব আৰু ক'ব পাৰে তেতিয়া হলে স্পিক অপশনটো টিক কৰিব। যদি অন্য ভাষাৰো আপোনাৰ জ্ঞান আছে যেনে ধৰক ইংৰাজী, হিন্দী, বেংগলী তেনেহলে এই প্লাস অপশনটোত গৈ নতুনকৈ ৰ এড কৰি ল'ব পাৰিব। তাৰ পিছত আহিছো এমপ্লয়মেন্ট এক্সচেঞ্জ অফিস। ইয়াতে আপোনালোকে আপোনাৰ এমপ্লয়মেন্ট এক্সচেঞ্জৰ অফিসটো সিলেক্ট কৰিব লাগিব। সিলেক্ট কৰাৰ পিছত তললৈকে আহিব। তললৈকে আহি ডিক্লেৰেশ্যনৰ তলত থকা বক্সটো টিক কৰিব। তাৰ পিছত আপোনালোকে চুজ ফাইল অপশনত গৈ সিগনেচাৰ আপলোড কৰিব, তলত ক্যাপচা টাইপ কৰিব আৰু সাবমিট অপশনত ক্লিক কৰিব। সাবমিট অপশনত ক্লিক কৰাৰ পিছত আধাৰ নাম্বাৰ ভেৰিফিকেশনৰ কাৰণে এক উইন্ডো শো হৈ আছে। এতিয়া আপোনাৰ আধাৰ নম্বৰৰ লগত যেটো মোবাইল নম্বৰ লিংক আছে সেই নম্বৰটোলৈ এটা ওটিপি যাব। সেই ওটিপিটো আপোনালোকে এন্টাৰ ওটিপি অপশনটোত টাইপ কৰিব। তাৰ পিছত ভ্যালিডেট অপশনটোত ক্লিক কৰিব। ভ্যালিডেট কৰাৰ পিছত আপোনালোকে পুনৰ এই পেজখন দেখিবলৈ পাইছে। ইয়াত আপোনালোকে তললৈকে আহিব। তললৈকে আহি ডিটেইলছ এবাউট প্ৰিন্টিং এণ্ড স্কেনিং অফ পেজেছ এই অপশনটোত আপোনালোকে কেইখন ডকুমেন্ট আপলোড কৰিব তাৰ সংখ্যাটো ইয়াত দিব লাগিব। এতিয়া হয়তো আপোনালোকে নাজানিব পাৰে কেইখন ডকুমেন্ট আপোনালোকে আপলোড কৰিব। তাৰ বাবে আপোনালোকে ভিডিওটো মোৰ চাওক। নেক্সট স্টেপত আপোনালোকে গম পাই যাব আপোনালোকক কেইখন ডকুমেন্ট আপলোড কৰিব লাগিব। তাৰ পিছত আপোনালোকে আগতীয়াকৈ কি ডকুমেন্টছ আপলোড কৰিব লাগিব সেই কথাখিনি ভিডিওটোৰ জৰিয়তে গম পাব। তাৰ পিছত আপোনালোকে এই অপশনটোত কেইখন পেজ আপোনালোকে প্ৰিন্ট কৰিব, স্ক্যান কৰিব সেইখিনি আপোনালোকে ফিল আপ কৰি ল'ব পাৰিব। তাৰ পিছত তললৈকে আহি ক্যাপচা টাইপ কৰিব আৰু পুনৰ সাবমিট অপশনত ক্লিক কৰিব। আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ শো হৈ আছে। ইয়াত আপোনাৰ এপ্লিকেশনখনৰ সম্পূৰ্ণ ডিটেইলছ আপোনালোকে দেখিবলৈ পাব। এবাৰ আপোনালোকে চেক কৰি ল'ব। যদি কিবা শুদ্ধ কৰিবলগীয়া থাকে তেতিয়া হলে এডিট অপশনত ক্লিক কৰি আপোনালোকে শুদ্ধ কৰিব পাৰিব। আৰু যদি সব ঠিকে আছে তেনেহলে এটাচ এনেক্সাৰ এই অপশনটোত আপোনালোকে ক্লিক কৰিব। এতিয়া আপোনালোকে পুনৰ এখন নতুন পেজ দেখিবলৈ পাইছে। ইয়াত আপোনালোকে আপোনালোকৰ ডকুমেন্টছখিনি আপলোড কৰিব লাগিব। আপোনালোকে আপোনাৰ ডকুমেন্টছ আপলোড কৰিব পাৰে নতুবা ডিজিলকাৰৰ পৰা ফেচ কৰিব পাৰিব। প্ৰথমতে আপোনালোকে আপলোড কৰিব লাগিব প্ৰুফ অফ ৰেসিডেন্স। এই অপশনত আপোনালোকে কপি অফ চিঠা জমাবন্দী, ড্ৰাইভিং লাইসেন্স, কপি অফ পাছপোৰ্ট, সাৰ্টিফাইড কপি অফ ইলেক্ট্ৰল ৰোল এপিক দিব পাৰিব। যদি আপোনাৰ নিজৰ নামত নাই তেনেহলে আপোনাৰ পেৰেন্টছৰ নামত থকা ডকুমেন্টটো আপোনালোকে ইয়াত আপলোড কৰিব পাৰিব। তাৰ পিছত আপোনালোকে বয়সৰ প্ৰমাণৰ কাৰণে ডকুমেন্ট আপলোড কৰিব লাগিব। ইয়াত আপোনালোকে HSLC এডমিট কাৰ্ড, বাৰ্থ সাৰ্টিফিকেট আৰু স্কুল সাৰ্টিফিকেট আপলোড কৰিব পাৰিব। মনত ৰাখিব আপোনাৰ ফাইল কেৱল JPG, PNG বা PDF ফৰমেটতহে হ'ব লাগিব আৰু আপোনাৰ ফাইলৰ ম্যাক্সিমাম সাইজ হ'ব পাৰিব 1 MB। আগবাঢ়িছো। তাৰ পিছত আপোনালোকে এডুকেশনাল কোৱালিফিকেশন ইয়াত আপোনালোকে আপোনাৰ কোৱালিফিকেশনৰ মাৰ্কশিট আৰু সাৰ্টিফিকেটখিনি একেলগে কম্বাইন কৰি এটা PDF ফাইল বনাই ল'ব
আৰু সেই ফাইলটো আপোনালোকে ইয়াত আপলোড কৰিব লাগিব মনত ৰাখিব আপোনালোকে একাধিক্ৰমে HSLC ৰ পৰা আৰম্ভ কৰি গ্ৰেজুৱেচনলৈকে ডকুমেণ্টখিনি এৰেঞ্জ কৰিব তাৰ পিছত যদি আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যন আছে ইয়াত আপোনালোকে দিব পাৰে যদি আপোনাৰ প্ৰিভিয়াছ এমপ্লয়মেণ্ট সাৰ্টিফিকেট আছে আপোনালোকে দিব পাৰিব যদি আপোনাৰ work experience আছে আপোনালোকে দিব পাৰিব any other document অন্য যিকোনো ডকুমেণ্ট আপোনালোকে আপলোড কৰিব বিচাৰিলে ইয়াত আপলোড কৰিব পাৰিব আৰু তলত আধাৰ কাৰ্ড অপচনত আপোনালোকে আধাৰ কাৰ্ড আপলোড কৰিব পাৰিব ইয়াতো গোটেইকেইটা অপচন মেন্ডেটৰী নহয় যিকেইটাত ৰেড ষ্টাৰ মাৰ্ক আছে সেইকেইটা ডকুমেণ্ট আপলোড কৰাটো বাধ্যতামূলক মই এই ডকুমেণ্টখিনি আপলোড কৰি লৈছোঁ ডকুমেণ্টখিনি আপলোড কৰাৰ পিছত আপোনালোকে সেভ এনেক্সাৰ এই অপচনটোত ক্লিক কৰিব সেভ এনেক্সাৰ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকে এতিয়া এখন নতুন পেজ দেখিবলৈ পাইছে ইয়াত আপোনাৰ এপ্লিকেশ্যনখনৰ সম্পূৰ্ণ ডিটেইলছ আপোনালোকে দেখিবলৈ পাব এতিয়া আপুনি পুনৰ সাবমিট অপচনত ক্লিক কৰিব আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ৰেজিষ্টাৰ হৈ গৈছে আপোনালোকে দেখিবলৈ পাইছে আমি একনলেজমেণ্ট লাভ কৰিছোঁ ইয়াত আপোনাৰ নাম সম্পূৰ্ণ ডিটেইলছ আৰু আপোনাৰ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনালোকে লাভ কৰিব লগতে নেক্সট ৰিনিউৱেল ডেটৰ বিষয়ে ইয়াত উল্লেখ থাকিব তলত আপোনালোকে দেখিবলৈ পাইছে প্ৰিণ্ট এক্সপোৰ্ট টু PDF গতিকে আপোনালোকে এই একনলেজমেণ্ট অৰ্থাৎ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন প্ৰিণ্ট নতুবা এক্সপোৰ্ট টু PDF কৰি সেভ কৰি ৰাখিব পাৰিব আৰু ইন ফিউচাৰ ইয়াক ব্যৱহাৰ কৰিব পাৰিব যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰিব মোৰ ভিডিঅ'ৰ লেটেষ্ট নটিফিকেশ্যন পাবলৈ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ